আজি আম আদমী পাৰ্টিৰ তৰফৰ পৰা দিল্লীৰ পৰা সন্দীপ পাঠক ডাঙৰীয়া আৰু মাননীয় ৰাজেশ শৰ্মা ডাঙৰীয়াৰ প্ৰেছ মিটত আজি শোণিতপুৰ গুৱাহাটী আৰু ডিব্ৰুগড় ছিটৰ এনাউন্সমেণ্ট কৰিছে। তাত আমাৰ তিনিজন প্ৰাৰ্থীৰ নামো ঘোষণা কৰিছে। গতিকে আমি অত্যন্ত সুখী আৰু শোণিতপুৰবাসী আজি সুখী হোৱাৰ এটা কাৰণ আছে। আগতে প্ৰাৰ্থী সদায় জাপি দিয়া হয় শোণিতপুৰৰ পৰা বেলেগ বেলেগ দলে, যোন দলেই নহওক, বাহিৰৰ প্ৰাৰ্থী যায়। এইবাৰ তেজপুৰীয়া এজনক ছিট দিয়াৰ বাবে শোণিতপুৰবাসী অতিকৈ উৎফুল্লিত আৰু আমি এইবাৰ ভাৰতীয় জনতা পাৰ্টি আৰু এনডিএ এলায়েন্সৰ বিৰুদ্ধে ইণ্ডিয়া এলায়েন্সৰ হৈ এঘৰি যুঁজ দিবলৈ সাজু হৈছোঁ আৰু যুঁজ দিম আৰু আমি জিকিম বুলি নিজৰ ফালৰ পৰা সম্পূৰ্ণ বিশ্বাস আছে আৰু ৰাইজ আমাৰ লগত আছে। ৰাইজে অপশাসনৰ বিৰুদ্ধে আমাক এবাৰ সম্পূৰ্ণ বিপুল ভোটত জয়ী কৰাব বুলি আমি আশা ৰাখিছোঁ। আজি আম আদমী পাৰ্টিৰ তৰফৰ পৰা দিল্লীৰ পৰা সন্দীপ পাঠক ডাঙৰীয়া আৰু মাননীয় ৰাজেশ শৰ্মা ডাঙৰীয়াৰ প্ৰেছ মিটত আজি শোণিতপুৰ গুৱাহাটী আৰু ডিব্ৰুগড় ছিটৰ এনাউন্সমেণ্ট কৰিছে। তাত আমাৰ তিনিজন প্ৰাৰ্থীৰ নামো ঘোষণা কৰিছে। গতিকে আমি অত্যন্ত সুখী আৰু শোণিতপুৰবাসী আজি সুখী হোৱাৰ এটা কাৰণ আছে। আগতে প্ৰাৰ্থী সদায় জাপি দিয়া হয় শোণিতপুৰৰ পৰা বেলেগ বেলেগ দলে, যোন দলেই নহওক, বাহিৰৰ প্ৰাৰ্থী যায়। এইবাৰ তেজপুৰীয়া এজনক ছিট দিয়াৰ বাবে শোণিতপুৰবাসী অতিকৈ উৎফুল্লিত আৰু আমি এইবাৰ ভাৰতীয় জনতা পাৰ্টি আৰু এনডিএ এলায়েন্সৰ বিৰুদ্ধে ইণ্ডিয়া এলায়েন্সৰ হৈ এঘৰি যুঁজ দিবলৈ সাজু হৈছোঁ আৰু যুঁজ দিম আৰু আমি জিকিম বুলি নিজৰ ফালৰ পৰা সম্পূৰ্ণ বিশ্বাস আছে আৰু ৰাইজ আমাৰ লগত আছে। ৰাইজে অপশাসনৰ বিৰুদ্ধে আমাক এবাৰ সম্পূৰ্ণ বিপুল ভোটত জয়ী কৰাব বুলি আমি আশা ৰাখিছোঁ। আজি আম আদমী পাৰ্টিৰ তৰফৰ পৰা দিল্লীৰ পৰা সন্দীপ পাঠক ডাঙৰীয়া আৰু মাননীয় ৰাজেশ শৰ্মা ডাঙৰীয়াৰ প্ৰেছ মিটত আজি শোণিতপুৰ গুৱাহাটী আৰু ডিব্ৰুগড় ছিটৰ এনাউন্সমেণ্ট কৰিছে। তাত আমাৰ তিনিজন প্ৰাৰ্থীৰ নামো ঘোষণা কৰিছে। গতিকে আমি অত্যন্ত সুখী আৰু শোণিতপুৰবাসী আজি সুখী হোৱাৰ এটা কাৰণ আছে। আগতে প্ৰাৰ্থী সদায় জাপি দিয়া হয় শোণিতপুৰৰ পৰা বেলেগ বেলেগ দলে, যোন দলেই নহওক, বাহিৰৰ প্ৰাৰ্থী যায়। এইবাৰ তেজপুৰীয়া এজনক ছিট দিয়াৰ বাবে শোণিতপুৰবাসী অতিকৈ উৎফুল্লিত আৰু আমি এইবাৰ ভাৰতীয় জনতা পাৰ্টি আৰু এনডিএ এলায়েন্সৰ বিৰুদ্ধে ইণ্ডিয়া এলায়েন্সৰ হৈ এঘৰি যুঁজ দিবলৈ সাজু হৈছোঁ আৰু যুঁজ দিম আৰু আমি জিকিম বুলি নিজৰ ফালৰ পৰা সম্পূৰ্ণ বিশ্বাস আছে আৰু ৰাইজ আমাৰ লগত আছে। ৰাইজে অপশাসনৰ বিৰুদ্ধে আমাক এবাৰ সম্পূৰ্ণ বিপুল ভোটত জয়ী কৰাব বুলি আমি আশা ৰাখিছোঁ। আজি আম আদমী পাৰ্টিৰ তৰফৰ পৰা দিল্লীৰ পৰা সন্দীপ পাঠক ডাঙৰীয়া আৰু মাননীয় ৰাজেশ শৰ্মা ডাঙৰীয়াৰ প্ৰেছ মিটত আজি শোণিতপুৰ গুৱাহাটী আৰু ডিব্ৰুগড় ছিটৰ এনাউন্সমেণ্ট কৰিছে। তাত আমাৰ তিনিজন প্ৰাৰ্থীৰ নামো ঘোষণা কৰিছে। গতিকে আমি অত্যন্ত সুখী আৰু শোণিতপুৰবাসী আজি সুখী হোৱাৰ এটা কাৰণ আছে। আগতে প্ৰাৰ্থী সদায় জাপি দিয়া হয় শোণিতপুৰৰ পৰা বেলেগ বেলেগ দলে, যোন দলেই নহওক, বাহিৰৰ প্ৰাৰ্থী যায়। এইবাৰ তেজপুৰীয়া এজনক ছিট দিয়াৰ বাবে শোণিতপুৰবাসী অতিকৈ উৎফুল্লিত আৰু আমি এইবাৰ ভাৰতীয় জনতা পাৰ্টি আৰু এনডিএ এলায়েন্সৰ বিৰুদ্ধে ইণ্ডিয়া এলায়েন্সৰ হৈ এঘৰি যুঁজ দিবলৈ সাজু হৈছোঁ আৰু যুঁজ দিম আৰু আমি জিকিম বুলি নিজৰ ফালৰ পৰা সম্পূৰ্ণ বিশ্বাস আছে আৰু ৰাইজ আমাৰ লগত আছে। ৰাইজে অপশাসনৰ বিৰুদ্ধে আমাক এবাৰ সম্পূৰ্ণ বিপুল ভোটত জয়ী কৰাব বুলি আমি আশা ৰাখিছোঁ।